নমস্কাৰ, কাৰেণ্ট ট্ৰেইন অসমলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই আকাশস্মিতা। এই মুহূৰ্তত লৈছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। কিছুদিন পূৰ্বে মহাকাশলৈ যোৱা সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহযোগী বুছ উইলিয়ামৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়া যথেষ্ট ভাইৰেল হৈ পৰিছিল। কিন্তু ভাৰতৰ সুনিতা আৰু তেওঁৰ সহকৰ্মীসকল এতিয়া মহাকাশত আবদ্ধ হৈ পৰিছে। বোয়িং ষ্টাৰলাইনৰ মহাকাশযানৰ আৰম্ভণিৰে পৰা নিজৰ অংশৰ সমস্যা আছিল আৰু এতিয়া এই দুই মহাকাশচাৰীয়ে সমস্যাৰ বাবে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আবদ্ধ হৈ পৰিব লগা হৈছে। এই সন্দৰ্ভত আপোনালোকক জনাই যাম সবিস্তাৰে। আৰু যিহেতুকে কিছুদিন পূৰ্বে মহাকাশলৈ যোৱা সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহযোগী বুছ উইলিয়ামৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত যথেষ্ট পৰিমাণে ভাইৰেল হৈ পৰিছিল। আৰু যিহেতুকে ভাৰতৰ সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহকৰ্মীসকল এতিয়া মহাকাশত আবদ্ধ হৈ পৰিছে আৰু এই ক্ষেত্ৰত আচলতে যিহেতুকে বোয়িং ষ্টাৰলাইনৰ মহাকাশযানৰ আৰম্ভণিৰে পৰা নিজৰ অংশৰ সমস্যা আছিল আৰু এতিয়া পুনৰ এই দুই মহাকাশচাৰী আচলতে সমস্যাৰ বাবে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আবদ্ধ হৈ পৰিব লগা হৈছে। আৰু ইতিমধ্যে নাছাৰ বোয়িং ষ্টাৰলাইনাৰত সমস্যা হৈছিল, ইয়াৰ উন্মোচন দুবাৰ বাতিল কৰা হৈছিল আৰু ইয়াৰ কিছুদিন পূৰ্বে আচলতে বিমানখন মহাকাশলৈ উৰি গৈছিল, কিন্তু বিফলতাৰ বাবে বৰ্তমান এই পৃথিৱীলৈ আচলতে ঘূৰি আহিব পৰা নাই। মহাকাশ কেন্দ্ৰত আবদ্ধ হৈ পৰিছে সুনিতা উইলিয়ামছ আৰু বুছ উইলিয়ামছ। আৰু যিহেতুকে মহাকাশযানৰ কাৰিকৰী বিফলতাৰ উচ্চ পৰ্যায়ৰ পৰ্যালোচনাৰ চেষ্টা চলাইছে নাছাই, আৰু গতিকে মহাকাশচাৰীসকলে সফলতাৰে পৃথিৱীলৈ উভতি যাব পাৰে। কিন্তু এই বিজুতিৰ বিষয়ে নাছাই আগতীয়াকৈ জানিছিল নেকি? এই ক্ষেত্ৰত এতিয়া এক প্ৰশ্ন উত্থাপন হৈছে, আগতীয়াকৈ এই বিজুতিৰ বিষয়ে জানিছিল নেকি? আৰু যদি জানিছিল তেন্তে নাছাই কিয় মহাকাশচাৰী পঠিয়াইছিল? ইয়াত আচলতে এক উত্তৰবিহীন প্ৰশ্ন হৈ পৰিছে। আৰু এই অভিযান যিহেতুকে মুঠ 8 দিনীয়া আছিল আৰু মহাকাশযানত প্ৰচুৰ পৰিমাণে আচলতে হিলিয়াম আছিল, কিন্তু বহু সমস্যাৰ বাবে বিমানখনৰ উভতি অহা পলম হয়। আৰু 18 জুনত যিহেতুকে নাছাই ঘোষণা কৰিছিল যে 26 জুনত মহাকাশযানখন ঘূৰি আহিব, কিন্তু ইয়াৰ পূৰ্বে নাছাই এটা ব্লগ পোষ্টত কৈছিল যে এই লীকৰ পৰা আচলতে কোনো সুৰক্ষাৰ বিপদ নাই। আৰু নাছাই কৈছিল যে আচলতে এই অভিযান সম্পূৰ্ণ কৰিবলৈ মাত্ৰ 7 ঘণ্টাৰ বিনামূলীয়া উৰণ সময়ৰ প্ৰয়োজন হয় আৰু ষ্টাৰলাইনাৰৰ টেংকত যথেষ্ট হিলিয়াম আছে যাতে মহাকাশ কেন্দ্ৰৰ পৰা পৃথক হোৱাৰ পিছত মুঠ 70 ঘণ্টাৰ মুক্ত উৰণৰ কাৰ্যকলাপ সমৰ্থন কৰিব পৰা যায়। হাতত মাত্ৰ আচলতে 70 ঘণ্টা, এতিয়া এয়া আচলতে ঈশ্বৰক প্ৰাৰ্থনা কৰিব লাগিব বুলি আচলতে এক কথা যদি আমি চাবলৈ যাওঁ আচলতে ঈশ্বৰক প্ৰাৰ্থনা কৰিব লাগিব। সুনিতা উইলিয়ামছ আৰু বুছ উইলিয়ামছ যিহেতু মহাকাশলৈ যাত্ৰা কৰিছিল, কিন্তু বৰ্তমান দেখা গৈছে যে আচলতে এই দুই মহাকাশচাৰী আচলতে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আবদ্ধ হৈ পৰিব লগা হৈছে। আৰু কিছুদিন পূৰ্বে যিহেতুকে মহাকাশলৈ যাত্ৰা কৰাৰ পাছতেই সুনিতা উইলিয়ামছ আৰু বুছ উইলিয়ামছৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত আচলতে যথেষ্ট পৰিমাণে ভাইৰেল হৈ পৰিছিল। কিন্তু এতিয়া দেখা গৈছে যে আচলতে ভাৰতৰ সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহকৰ্মীসকল এতিয়া মহাকাশত আবদ্ধ হৈ পৰিছে। বোয়িং ষ্টাৰলাইনৰ মহাকাশযানৰ আৰম্ভণিৰে পৰাই নিজৰ অংশৰ সমস্যা আছিল আৰু এতিয়া এই দুয়োগৰাকী মহাকাশচাৰী বৰ্তমান আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত আবদ্ধ হৈ পৰিছে। আৰু যিহেতুকে মহাকাশযানখনে আচলতে মহাকাশচাৰী পৃথিৱীলৈ ঘূৰাই আনিব নোৱাৰে তেন্তে স্পেচ এক্টৰ ক্ৰু ড্ৰেগনৰ জৰিয়তে তেওঁলোকক পৃথিৱীলৈ ঘূৰাই পঠিওৱাৰ বিকল্প আছে বুলি জানিব পৰা গৈছে। আৰু যিহেতুকে মাৰ্চ মাহত ক্ৰু ড্ৰেগনে 4জন মহাকাশচাৰী ষ্টেচনলৈ প্ৰেৰণ কৰিছিল আৰু জৰুৰীকালীন অৱস্থাত সেই ক্ৰাফ্টত অধিক লোকক ৰখাব পৰা যায়। আৰু যদিহে মহাকাশচাৰীসকলক ঘূৰাই আনিবলৈ স্পেচ এক্সক নিযুক্তি দিয়া হয় তেন্তে বোয়িঙৰ বাবে ই আচলতে আৰু এক লজ্জাজনক হ'ব বুলি জনাইছে। আৰু যিহেতুকে নাছা আৰু বোয়িঙৰ বিষয়া আৰু অভিযন্তাসকলৰ মতে বৰ্তমানৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এনে সময় নাহে বুলি জনাইছে। আৰু যিহেতুকে নাছাই জনাইছে যে আচলতে ষ্টাৰলাইনৰ মেৰামতিৰ কাম চলি আছে আৰু হয়তো জুলাই মাহত পৃথিৱীলৈ দুয়োগৰাকী আচলতে যিকেইগৰাকী আচলতে মহাকাশচাৰী আচলতে মহাকাশলৈ যাত্ৰা কৰিছিল তেওঁলোক জুলাই মাহত হয়তো ঘূৰি আহিব, পৃথিৱীলৈ ঘূৰি আহিব বুলি জনাইছে। আৰু এই ক্ষেত্ৰত আচলতে নাছাই পুনৰ জনাইছে যে বৰ্তমান মহাকাশচাৰীসকল নিৰাপদ আৰু মহাকাশচাৰীসকল বৰ্তমান আবদ্ধ হৈ থকা নাই আৰু মহাকাশযানখন জৰুৰীকালীন অৱস্থাত পৃথিৱীলৈ উভতি যাবলৈ ডিজাইন কৰা হৈছে বুলি জনাইছে। আৰু নাছাৰ কমাৰ্চিয়েল ক্ৰুৰ মেনেজাৰ ষ্টিভছে সাংবাদিকৰ আগত আচলতে প্ৰকাশ কৰিছিল যে ষ্টাৰলাইনাৰে মহাকাশ কেন্দ্ৰত 45 দিন থাকিব পাৰিব আৰু লগতে মন্তব্য কৰিছিল যে থ্ৰাষ্টাৰসমূহ পৰীক্ষা কৰিলে ক্ৰাফ্টখন নিৰাপদে ঘূৰি আহিব পাৰিব বুলি জনাইছে। আৰু এই ক্ষেত্ৰত এতিয়াও কিছু পৰীক্ষা নিৰীক্ষা চলি আছে বুলি জনাইছে। আৰু আনহাতে
নাসার বিষয়াসকল উভতি অহার অনুমতি দিব তেতিয়া মহাকাশযানখনৰ ট্ৰাষ্টৰ সহায়ত মহাকাশ কেন্দ্ৰৰ পৰা কেপচুলটো পৃথক কৰি ছয় ঘণ্টাৰ ভিতৰত ঘূৰি আহিব বুলি জনাইছে আৰু আমেৰিকাৰ দক্ষিণ পশ্চিমৰ বহুতো সম্ভাব্য স্থানৰ ভিতৰত এটা স্থানত পেৰাচুট আৰু এয়াৰবেগৰ সহায়ত অৱতৰণ কৰিব পাৰি বা মহাকাশচাৰী পৃথিৱীৰ কক্ষপথলৈ কঢ়িয়াই নিয়া ষ্টাৰলাইনৰ এইটোৱে প্ৰথম অভিযান বুলি জনাইছে আৰু যিহেতুকে পুনৰবাৰ জনাইছোঁ আচলতে কিছুদিন পূৰ্বে এক ভিডিঅ' ভাইৰেল হৈছিল মহাকাশলৈ যাত্ৰা কৰিছিল সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহযোগী বুজ উইলিয়ামছ তেওঁলোক মহাকাশলৈ যাত্ৰা কৰাৰ এটা ভিডিঅ' যথেষ্ট পৰিমাণে আচলতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল আৰু দেখা গৈছিল যে আচলতে তেওঁলোকে কিদৰে আচলতে যাত্ৰা কৰিছিল মহাকাশলৈ কিন্তু বৰ্তমান সময়ত দেখা গৈছে যে ভাৰতৰ সুনিতা উইলিয়ামছ আৰু তেখেতৰ সহকৰ্মীসকল বৰ্তমান মহাকাশত আবদ্ধ হৈ পৰিছে কিন্তু আৰু যিহেতুকে কিন্তু বৰ্তমান আচলতে নাছাই জনাইছে যে তেওঁলোক আৰু খুব কম সময়ৰ ভিতৰত হয়তো ঘূৰি আহিব পাৰে আৰু যিহেতুকে তেওঁলোকক ঘূৰাই আনিবৰ বাবে দেখা জনাইছে যে আচলতে নাছাই জনাইছে যে আচলতে কিছু ষ্টাৰলাইনৰ মেৰামতিৰ কাম চলি আছে আৰু জুলাই মাহত হয়তো পৃথিৱীলৈ ঘূৰি আহিব পাৰে বুলি জনাইছে নাছাই আৰু যিহেতুকে এটা ভিডিঅ' ভাইৰেল হৈছিল মহাকাশলৈ যাত্ৰা কৰাৰ সুনিতা উইলিয়ামছ আৰু তেখেতৰ সহযোগী বুজ উইলিয়ামছ মহাকাশলৈ যাত্ৰা কৰাৰ কিছু ভিডিঅ' আচলতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিল আৰু তাৰ পাছতে যিহেতুকে আবদ্ধ হৈ পৰিছিল মহাকাশত দুয়োগৰাকী মহাকাশচাৰী কিন্তু বৰ্তমান নাছাই জনাইছে যে আচলতে তেওঁলোকক পৃথিৱীলৈ ঘূৰাই আনিবৰ বাবে কিছু বৰ্তমান কিছু কাম কৰি আছে আৰু হয়তো জুলাই মাহৰ ভিতৰত দুয়োগৰাকী মহাকাশচাৰী পৃথিৱীলৈ ঘূৰি আহিব।